নমস্কাৰ, মই মিতাংগে ডিজিটেল নিউজ অফ ইণ্ডিয়া চমুকৈ ডি এন আই নিউজৰ তৰফৰ পৰা সমগ্ৰ অসমবাসী ৰাইজক স্বাগতম জনাইছোঁ। অতি শীঘ্ৰে আমি আহি আছোঁ আপোনালোকৰ মাজত। সমাজৰ সৰু ডাঙৰ সকলোবোৰ সমস্যা নিৰ্ভীক, নিৰপেক্ষ আৰু নিষ্ঠাৰে উপস্থাপন কৰা আৰু সমাজৰ চুকে কোণে প্ৰবাহিত হৈ থকা সকলোবোৰ সমস্যা পোনপ্ৰথমে আপোনালোকৰ সন্মুখত দাঙি ধৰাৰ চেষ্টাৰে অসম তথা উত্তৰ পূবৰ অন্যতম নিউজ চেনেল ডি এন আই নিউজ চাই থাকিব। ডি এন আই নিউজ, ৰাইজৰ হকে, ৰাইজৰ দ্বাৰা, ৰাইজৰ লগত। ধন্যবাদ।